ইতি সাধন অথ ভতিমা হে জয় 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 নারায়ণ অগ তের গতি তুয়া পাওয়ে করুহু হস্র প্রণতি মহাদর্পে স্বর্গরাজে কই রাখে শুনিলা নিশি নিয়া শিবক ক্রুধে প্রহারিলা ইন্দর দর্প স্বর্ণ হেতু এ শিব ইন্দর দর্প স্বর্ণ হেতু শিব ত্রিনেত্র মেরিলা মহাদেব ক্রুধাতীত জলন্ধর জন্মিলা মদ গর্পে জলন্ধরে ত্রিদখে এই তাণ্ডব করিলা মহাদেব হাতে তার মরণ মিলিলা হেন জানি নরলোকে এরি আর কাম এ পাতক সারুক ডাকি বোলা রাম রাম পাতক সারুক ডাকি বোলা রাম রাম পাতক সারুক ডাকি বোলা রাম রাম হে হরি হে ওয়া রে পাতক সারুক ডাকি বোলা রাম রাম পাতক সারুক ডাকি বোলা রাম রাম শ্লোক নেত্র কৃপাঙ্গ উপাঙ্গ ভূপাঙ্গ ভূষিতম ভূধর সুধর ধর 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 ধগুতম অগণগ খগণগ ধর ধর ধগুতম গোবিন্দ শ্রীপদ পদ বদৈন্য গদৈন্য শ্রীরৈন্য শ্রদৈন্য ধে আহে সঙ্গী আকাশে কি বাদ্য বাজত আহে আকাশে দেব দুন্দুভি বাজত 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 পরম পুরুষ মিলল মিলল আহে হামাজি কলুক হামু যাকেরি কথা কহিছো উহি পরম পুরুষ উহি সভা মধ্যে প্রবেশ করিয়ে এই আওত তাহাক দেখ এই শুন নিরন্তরে হরি বুল ইতি
সূত্ৰ নিত্য নিষ্কান্ত प्रवेशम करोत नारायण स्वकंठ काम कोटिजितं जगतां पालकुदेव दुष्ट दानव हरि बोला
এই মায়াময় সংসাৰৰ তত্ত্ববৰ গধুৰ বিশাল আৰু অতিকে গম্ভীৰ যদিওবা আমাৰে নিৰ্দেশত প্ৰজাপতি ব্ৰহ্মাই সমস্ত জীৱ জগত সৃজন কৰিছে তথাপি ব্ৰহ্মাদেৱেও সেই মায়াৰ অন্ত কেতিয়াও লাভ কৰা নাই আমাৰ মায়াৰ কালচক্ৰত স্বয়ং মহাদেৱো বন্দী হৈ ৰয় দুৰ্ভেদ্য কালচক্ৰৰ আমিয়েই গৰাকী আমাৰ ইচ্ছাতেই হয় সৃষ্টি স্থিতি কিংবা ধ্বংস দুষ্টক দমন আৰু সন্তক পালনৰ হেতু যুগে যুগে আমি হওঁ অৱতাৰ ভকত সলনিও ভকত সলনিও সেৱক উধাৰি অনাদি অনন্ত অচিন্ত ঈশ্বর হে জগৎ কর্তা তব রাতুল শরণত ইদাখর উদাস ইনিকিন্নারতে সহস্রবার প্রণিপাত জানাইছো স্বীকাৰ কৰা প্ৰভু বৈকুণ্ঠ ধামলৈ স্বাগতম দেৱ ঋষি প্ৰভু বাৰু কোৱাচোন কিবা দৰে আতিথ্য তুমি কৰিবা গ্ৰহণ নারায়ণ হি জনাৰ্দন অন্তৰ্যামী তুমি দেৱনাৰায়ণ তোমাৰ এই গুণনাম গাই ফুৰাই নাৰদে তোমাৰ কেনে আতিথ্য ৰাখা বাদে এই বিষয় তোমাৰ চিৰজ্ঞাত নিশ্চয়
নিশ্চয় দেৱঋষি। প্ৰভু তোমাৰ এই অতিশয় তৃষ্ণাতুৰ মই তোমাৰ এই লীলা দৰ্শনত তোমাৰ এই লীলা দৰ্শনত অতিশয় মধুৰম পাওঁ এই নাৰদে। প্ৰভু দেৱঋষি, প্ৰভু উপযুক্ত সময়ত আমাৰ লীলাৰ দৰ্শনেৰে তোমাক সাপ্যায়ন জনাম। নাৰায়ণ তাৰ বাবে অপেক্ষাৰ অতি প্ৰয়োজন দেৱঋষি। ধন্য ধন্য। পিছে প্ৰভু তোমাৰ অনাগতৰ লীলাৰ কিঞ্চিত সমূহ আভাস পামনে বাৰু প্ৰভু এই ক্ষণত? দেৱঋষি, প্ৰভু তুমি বৰ চতুৰ। নাৰায়ণ নাৰায়ণ। শুনা দেৱঋষি, প্ৰভু ভাবিছো এইবাৰ আমাৰ লীলাৰ সূচনা দেৱৰাজ ইন্দ্ৰৰ পৰাই কৰিম আৰম্ভ। নাৰায়ণ দেৱৰাজ ইন্দ্ৰৰ পৰা? দেৱঋষি, আমাৰ এই বিশাল সৃষ্টিৰাজিৰ এক অপূৰ্ব সৃষ্টি হৈছে মানৱৰ চিৰ পূজ্য দেৱমণ্ডলী, যাৰ স্বজন হৈছিল জগতৰ কল্যাণৰ হেতু। কিন্তু দেৱঋষি, প্ৰভু পূজ্য কিম্বা বৰিষ্ঠজনেই যদি অহংকাৰে মত্ত হৈ বৰভাৱে কৰে আচৰণ, ৰব জানো পূজ্যতাৰ মান, হব জানো জগতৰ কল্যাণ? কিন্তু প্ৰভু, যি দেৱেন্দ্ৰই অহংকাৰত মত্ত হৈ দেৱগুৰু বৃহস্পতিকো কৰে অপমান, কি উপায়েৰে প্ৰভু, কি উপায়েৰে তুমি সেই দেৱেন্দ্ৰক উচিত শিক্ষা কৰিবা প্ৰদান? সেয়েহে দেৱঋষি, অভিমানী ইন্দ্ৰৰ দৰ্প শূন্য কৰি আমি এক নতুন লীলাৰ কৰিম সূচনা। নাৰায়ণ আৰু তাৰেই প্ৰভাৱত প্ৰকাশিত হ'ব আমাৰ ভক্তৰ ভক্তিৰ মহিমা। নারায়ণ নারায়ণ। হে প্ৰভু, এই সমস্ত জীৱ জগত তোমাৰ ইচ্ছাৰ দ্বাৰা চালিত প্ৰভু। তেনেস্থলত এই নিকৃত নাৰদ কোন প্ৰভু যে তোমাৰ লীলাৰ মহিমা বুজিব? দেৱঋষি, প্ৰভু তোমাৰ অবিহনে আমাৰ লীলা অসম্পূৰ্ণ। নারায়ণ সেয়েহে আমাৰ লীলাত তোমাৰ উপস্থিতি, সুদিহা পৰামৰ্শৰ নিতান্তই প্ৰয়োজন। নারায়ণ ধন্য প্ৰভু, ধন্য। তোমাৰ শ্ৰীমুখৰ দ্বাৰা এনে সুমধুৰ বাণী শুনি এই নাৰদৰ জীৱন ধন্য হল প্ৰভু। সেই জনাৰ্দন পুনৰবাৰ তব শ্ৰী চৰণত নত শিৰে প্ৰণিপাত জনাই এবে আমি বিদায়হীন মাগিছো প্ৰভু। সন্তকারা ভুজগশয়না পদ্মনাভং সুরেশং বিশ্বধারং গগন সদৃশা মেঘবর্ণা শুভঙ্গা শান্তকারং ভুজগশয়নং শান্তকারং ভুজগশয়নং পদ্মনাভং সুরেশং বিশ্বধারং গগন সদৃশং মেঘবর্ণং শুভঙ্গম নারায়ণ
লক্ষ্মীকান্তং কমলনয়নং লক্ষ্মীকান্তং কমলনয়নং যুগির্ভিধ্যানন্দয়ং বন্দে বিষ্ণু ভবভয়হরণং সর্বলোকৈকনাথ নারায়ণ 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 নারায়ণ। আমিও যাওঁ আপোন কৰ্তব্যত হওঁ অগ্ৰসৰ।
দৈত্য গুরু অগ্রা সত্যময় দৈত্যর উত্থানে একমাত্র লক্ষ্য জীবন মোর জপ তপ সাধনার ফল দৈত্যর হিতে করিছু সংগ্রাম কারণ পদে পদে লজ্জিত মই দেবতার মুখে বহন করিয়াইছ দেবরাজ ইন্দ্র উপহাস আরো কত বাক্য যার দৃষ্টি মোর প্রতি কেবলমাত্র ব্যঙ্গতার স্পষ্ট প্রকাশ নাই নাই আর নহব মই মোর সমস্ত জীবন কাপুরুষত্বৰ বোজা কান্ধত লৈ ফুৰিব নোৱাৰো ইয়াৰ সমচিত প্ৰত্যুত্তৰ ইন্দ্ৰৰ সহিতে সমুদয় দেৱগণক কৰিম আদায় যাওঁ মই ৰেচ কৰ্তব্যত সংগই অগ্ৰসৰ দেবরাজ ইন্দ্রময় হরগরে অধিপতি দেবরাজ রাজেশ্বরময় রাজেশ্বরময় বিধাতার এই অপূর্ব সৃষ্টি অমরাবতীপুরের নিশ্চয় দেবরাজ একমাত্র যোগ্য বলি স্বয়ং ঈশ্বরে হরগরে রাজসিংহাসন মুকেই করিছে অর্পণ নিশ্চয় নাই ভাগ্যবান নাই কোনো ইন্দ্রর সমানে এই বিশ্ব
ব্রহ্মাণ্ডত দেবগণ দেবরাজ প্রায় দেবসভাত দেবগুরু বৃহস্পতির অনুপস্থিতির হয় অনুমান। হয় দেবরাজ। ইয়ার কিবা সম্ভেদ? দেবরাজ, দেৱগণৰ বিপদ বিঘিনি নিবাৰণৰ হেতু ৰাজসভাত দেৱগুৰুৰ উপস্থিতি আৰু সুদিহা পৰামৰ্শ অতি প্ৰয়োজন। দেৱৰাজ, আপোনাৰ নিৰ্দেশ মৰ্মে এই সন্দৰ্ভত বহুবাৰ দেৱগুৰু বৃহস্পতি সাক্ষাৎ কৰি দেৱসভাত তেওঁ প্ৰয়োজনীয়তা কৰিছো প্ৰকাশ। তথাপিতো নাই সমাধানে। দেৱৰাজ ইন্দ্ৰৰ সভাত মুখ্য দেৱগণৰ সহিতে দেৱগুৰু বৃহস্পতিৰ উপস্থিতি নিতান্তই অনিবাৰ্য। স্বৰ্গাধিপতি দেৱৰাজ ইন্দ্ৰময় মোৰ আদেশ অমান্য নহে এইটো ক্ষমাৰ যোগ্য। যাওঁ মই দেৱগুৰু বৃহস্পতিৰ পাশে। দেৱগণ, আজিলৈ সভা ভংগৰ মই কৰিলো ঘোষণা। ভাল দেৱৰাজ। গুরুদেব, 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 ইমান স্পর্ধা। গুরুদেব, দেবেন্দ্র, কিবা হেতু আহিলা আজি আমার পাখে? হে দেবগুরু বৃহস্পতি, দেবরাজ ইন্দ্রক চরম অপমান করি আপনি আপনার পদ আর প্রতিষ্ঠার দুর্ব্যবহার করেছে। দেবরাজ, গুরুপদ আর প্রতিষ্ঠা দুপ্রয়োগর এই অপবাদ কেমন সত্য ইয়ার তুমি নিজেই নির্ণয় করা। কিন্তু এও অসত্য নহয় যে গুরুক সম্ভাষণ করার যে বিনম্রতা তার পরিবর্তে তোমার স্বর্গ দেবাধিপতি হওয়ার অহংকার হে স্বর্গধ্বনিত হই। আর সেই ধ্বনিয়েই গুরু অপমানৰ প্রত্যক্ষ প্রমাণ। দেবেন্দ্র, স্বর্গধ্বনিত অপমান? দেবরাজ ইন্দ্রর স্বর্গত গুরুক অপমান? আরাধনাত মগ্ন গুরুজনক প্রশ্নবাণেৰে নিমন্ত্রণ দিয়াটো কেনে ব্যৱহাৰ? এয়া কি অহংকাৰ নহয়? দেবরাজ ইন্দ্ৰৰ আদেশক অপমান কৰাটো কি অপমান নহয়? আদেশ গুৰুৰ প্ৰতি শিষ্যৰ আদেশ, শিষ্যৰ আদেশত গুৰুৰ মান্যতা প্ৰদান। হে দেৱৰাজ, অনীতিৰ পক্ষ লৈ পাপ আচাৰ তথা অনাচাৰক কিয় প্ৰশ্ৰয় দিছে? গুৰু চিৰশ্ৰেষ্ঠ, গুৰুৰ প্ৰতি শিষ্যৰ আদেশ অনুচিত। দেবেন্দ্ৰ, শ্রেষ্ঠ
গুরু শ্রেষ্ঠ দেবেন্দ্র গুরু শ্রেষ্ঠ তার নির্ণয় স্বয়ং গুরুয়ে করা তো কেনে যুক্তি গুরুদেব তোমার আচরণ মোর ধারণা একেবারে স্পষ্ট হয়ে পড়িছে দেবতার অনাকাঙ্ক্ষিত বিপদ নিবারণের বাবে আরাধনাত মগ্ন আছিল মই আর তুমি অহংকারে মত্ত হই গুরুর প্রতি দুর্ব্যবহারে মোর ধারণার সম্ভাবনীয়তা একেবারে প্রবল করে তুলিলা গুরুদেব বিপদ নিবারণের শক্তি আজি মই নিজেই কৰিছো ধারণ দেবেন্দ্র হেই হে স্বর্গাধিপতি মই দেব পুরন্দর স্বর্গর সকল নিবাসী মোরে অধীন দেবেন্দ্র আর মোর আদেশক মান্যতা দিবলৈ সকলো বাধ্য হেয়া লাগিলে দেবগুরু বৃহস্পতিয়ে নহওক কিয় দেবেন্দ্র তোমার উদ্দণ্ডতা সহ্য কৰাটো আৰু মোৰ পক্ষে নহয় সম্ভৱ দেৱৰাজৰ সন্মানৰ পাত্ৰৰ পৰা যেতিয়া বঞ্চিত হলো স্বৰ্গপুৰী মই দিলো বিসৰ্জন দেৱগুৰুৰ পদ মই কৰিলো পৰিত্যাগ বেশ তেন্তে কিন্তু তার পূর্বে চিরকালর ভাবে নিশ্চিত হোক যে জগতত শ্রেষ্ঠ কোন দেবগুরু বৃহস্পতি নে ৩৩ কোটি দেবতার গৰাকী দেবরাজ ইন্দ্র দেবেন্দ্র তোমার প্রত্যাহ্বান বই করিস স্বীকার নিরপেক্ষ তথা সঠিক নির্ণয়ের বাবে আমি দেবাদিদেব মহাদেবর সমীপে যোৱাই উচিত হব বিলম্বর নহে প্রয়োজন ইন্দ্রর শ্রেষ্ঠতা আজি হন্তে হোক প্রকাশ কৈলাস যাত্রার আমি করু আয়োজন বলা দেবেন্দ্র কৈলাস লাগি চলে দেব পুৰন্দৰ সংগে চলে বৃহস্পতি দেৱ গুৰুবৰ সংগে চলে বৃহস্পতি দেৱ
কত ক্ষণে পাইলা গয়া কইলা শিখর রাম হরি রাম হরি বোলা হরি বল রাম হরি রাম হরি বোলা হরি বল কোন তই মূর্খ তপস্বী কিবা হেতু দেবরাজ ইন্দ্ররে যাত্রা প্রথত প্রতিবন্ধক রূপে তই করিস অবস্থান তথালিকে মুক্ত করা কল্যাখর পথ নত আজি ইন্দ্রর প্রহার তোমারে নরব জীবন তপস্বী ইমান স্পর্ধা কোন হেরো মূর্খ তপস্বী ৩৩ কোটি দেবতার গোলাকি দেবরাজ ইন্দ্রময় জগৎ চালিত হই মোরেই নির্দেশত আৰু মুকেই তই মৌনতাৰে কৰ উপহার ল মূর্খতার উচিত পুরস্কার গুরুদেব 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 অধিপতি হওয়ার মত করবে মতলীয়া হই জানত মগন সন্মুখৰ বিধাতাক নিচিনি কয় জগত সংহারকারী রুদ্রকু দিলি প্রত্যাহ্বান সাবধান দেবেন্দ্র আজি তোর নহব নিস্তার তোর সহিতে তোর অহংকাৰৰ ধূমকেতু ৰুদ্ৰৰ তুতগ্নিয়ে কৰিম ভস্ম ক্ষমা করক হে পরমেশ্বর, ক্ষমা করক হে মহাদেব, হে ভোলানাথ। কেন আন্ধারে বশীভূত মই নাজানি অপরাধ করিল তজু শরণত। ক্ষমা করা প্রভু, ক্ষমা করা।
করা প্রভু মুক ধরু সর নত আরে নকরিবা তেমে কার্য করিছু क्षमा करो दयाल देवादिदेव महादेव हे भोलानाथ देवराज इंद्र আপনার শরণার্থী অহংকারে বশীভূত হই যে বিস্তর অপরাধ করিলে দেবেন্দই তার বাবে প্রভু মই ক্ষমা প্রার্থী হই আপনার ওচৰত কৰিছো প্ৰাৰ্থনা দয়া কৰি অপরাধ ভঞ্জন করক প্রভু অপরাধ ভঞ্জন করক দেবগুরু বৃহস্পতি প্রভু হরপই ত্যাগ করা বিষ চিতরে পুনঃ গ্রহণ করে কদাপি সেই অনুরূপ মোর চক্রিত ক্রোধাগ্নি নির্বাপিত করা তো নয় সম্ভব ইন্দোর ভস্মাজি নিশ্চিত হে ভগবন্ত আপনার ভক্ত হদা আপনার কৃপার পাত্র বলি ত্রিজগতে জানে জগতর কল্যাণৰ বাবে আপোনাৰ ক্ৰোধাগ্নি নিৰ্বাপিত কৰি অজ্ঞানী দেবেন্দ্ৰক জীবন দান কৰক প্ৰদান অন্যথা ইন্দৰ হবে এই দেৱগুৰু বৃহস্পতিকো কৰক ভস্ম ও প্রভু এই দেৱগুৰু বৃহস্পতিকো কৰক ভস্ম ও প্রভু এই দেৱগুৰু বৃহস্পতিকো কৰক ভস্ম দেবগুরু বৃহস্পতি প্রভু দুষ্টময় তোমার ভক্তি তথাপিও মোর চক্রিত ক্রোধাগ্নি নির্বাপিত করা তো নয় সম্ভব অবশ্যই ক্রোধাগ্নির দিক সলনি হব সেইভাবে মই মোর এই উত্তপ্ত ক্রোধাগ্নিক সমুদ্র করিম নিক্ষেপ ধন্য প্রভু দেবেন্দ্র করুণাময়ী আমি এতিয়া বিদায় হে মাগিলো ও প্রভু আমি এতিয়া বিদায় হে মাগিলো ও প্রভু আমি এতিয়া বিদায় হে মাগিলো দেখা সর্বজনা ঈশ্বর লীলা লাগি
তথাপিতো তৃষ্ণাতুর মই রোজন অভিলাখে মন মোরাজি অতিকে ব্যাকুল করে করে দিব মুখ তার সমিধান করে দিব মুখ তার সমিধান করে দিব মুখ তার সমিধান তারে অপেক্ষা খন্তেক মই করবিস না কোন হে বালক কিবা হেতু এইদৰে সমুদ্ৰৰ তীৰত লৈছে শয়ন মনে মোৰ হৈছে অনুমান মনে মোৰ হৈছে অনুমান সাধাৰণ নহয় এই বালক ধ্যানৰ বলেৰে জানিল মই কোন হে বালক ধ্যানৰ বলেৰে পাৰিছি জানিব মহাদেৱৰ কোধাত্মীৰে শ্ৰেষ্ঠ হে বালক সময়ৰ এই সমন্ন সুযোগ মই ল'ব লাগিব এই বালককে কাল হস্ত স্বৰূপে মই সৰ্বোচ্চ প্ৰকাৰে নিপুণ কৰি স্বৰ্গলৈ কৰিম নিক্ষেপ সাৱধান সাৱধান নীলাজ দেৱতা কোন আপুনি কিবা হেতু মোকেই লক্ষ্য কৰি অতহাস্য কৰিব ধৰিছে এই বালক দৈত্য গুৰুময় নাম মোৰ অগ্ৰাসহ্য সত্যে যদি আপুনি আশ্চৰ্য হয় দিয়ক মোক সমিধান জলৰ মধ্যত জন্ম মোৰ কিবা পৰিচয় কিবা অভিলাষে মন মোৰ সদা ব্যাকুল কৈ এই বালক তোমাৰ জন্ম সমুদ্ৰৰ গভীৰ জলৰ মধ্যত এই হেতু আজি হন্তে তোমাৰ নাম হব মোৰ নাম কি হ'ব আচাৰ্য আজি হন্তে তোমাৰ নাম হব মোৰ নাম কি হ'ব আচাৰ্য আজি হন্তে তোমাৰ নাম হব মহাবীৰ জলন্ধৰ মহাবীৰ জলন্ধৰ ভিন ভিন অস্ত্ৰ শিক্ষাৰে মই তোমাক কৰিম পাৰ্গত মই তোমাক কৰিম পাৰ্গত দৈত্যৰ অধিপতি হবা তুমি তলৈক্য তুমি কৰিবা শাসন দত্ত গুৰু আপোনাৰ ৰাজ্য হেৰুগত কৰি আপোনাক গুৰু মানি আজিৰ খন্তে মই নিজ কৰ্তব্য অগ্ৰসৰ বাচ জলন্ধৰ গুৰুদেৱ ভিন্ন ভিন্ন ভয়ংকৰ অস্ত্ৰ শিক্ষাৰে মই তোমাক কৰিম সজ্জিত অনুকূল সময়ে ইন্দ্ৰত্ব কাহিলৈ তলৈক্য তুমি কৰিবা শাসন
পাইলা গয়া সভাৰ ভিতৰ ৰাম হৰি ৰাম হৰি বোলানি ৰন্তৰ ৰাম হৰি ৰাম হৰি বোলানি ৰন্তৰ দেৱাদিদেৱ মহাদেৱৰ ভাগ্যময় পাৰ্বতী বুলি জানে সকলোৱে। প্ৰভুৰ আৰাধনাৰ সময় হৈছে সমাগত। যাওঁ এবে নিজ কাৰ্যত মই হওঁ অগ্ৰসৰ। গুৰুদেৱ কল্যাণমস্তু অথা বছ জলন্ধৰ। আজি মই তোমাক ভিন ভিন অস্ত্ৰৰ কৌশল দেখুৱাম। তুমি ভালদৰে আয়ত্ত কৰি প্ৰদৰ্শন কৰিবা, কিন্তু তাৰ আগতে জানি ল'ব লাগিব তুমি অস্ত্ৰ চালনাৰ সকলো জ্ঞান। উত্তম, অতি উত্তম। উত্তম, অতি উত্তম। আজি হন্তে মই তোমাক সকলো অস্ত্ৰ শিক্ষাতে উত্তীৰ্ণ হলা বুলি এই দৈত্যগুৰু শুক্ৰাচাৰ্যই কৰিলো ঘোষণা। এইবাৰ জগতে দেখিব
দৈত্যগুরু শুক্রাচার্যর ঈশ্বর অকতি কিমান জলন্ধর গুরুদেব কথা দিলু মই ভবিষ্যৎ দানৱ ৰাজ্যৰ অধিপতি ৰূপে তোমাক মই কৰিলো দিব্যসন গুরুদেব আপনার কৃপাতে সকল সম্ভব হেই হে মই করিল প্রতিজ্ঞা ন্যায় অন্যায় ধর্ম অধর্ম নকরি বিচার কেবল আপনার রাজ্য করিম পালন জলন্ধৰ গুরুদেব যথা সময়ত মোক গুৰু দক্ষিণাৰ হব প্ৰয়োজন তুমি কাইলৈ ইন্দ্ৰত্ব জগতৰ কৰিব লাগিব নিত্যহৰণ ভিক্ষাৰী হ'ব লাগিব স্বৰ্গৰ দেৱতাগণ ওলাবাছা জলন্ধৰ এনে খন্তেক কৰগৈ বিশ্ৰাম বলক গুরুদেব দৈত্যগুরু শুক্ৰাচাৰ্যই জলন্ধৰক তিলক বিজয়ৰ প্ৰেৰণা কৰিছে প্ৰদান জলন্ধৰৰ সেই প্ৰেৰণাতে উৎফুল্লিত হৈ জলন্ধৰে সকলো কৰি চাব অতি শীঘ্ৰেই তিলক বিজয় অভিলাষ পূৰণৰ হেতু স্বৰ্গপুৰীত কৰিব আক্ৰমণ দেৱৰাজ তোমাৰ অহংকাৰ অপশব্দ দুৰ্ব্যৱহাৰে দৈত্যপতিৰ জলন্ধৰৰ উৎপত্তিৰ মূল কাৰণ নিয়তিৰ বিধান উৎপত্তি য'ত সমাপ্ত তাতে সাৱধান দেৱৰাজ তোমাৰ কৰ্মফল অচিৰে কৰিব গ্ৰহণ সেনাপতি ব্ৰজনা দৈত্যৰ অধিপতি মই নাম জলন্ধৰ ভোকাতুৰ
মই স্বর্গর দেবতার কেঁচা রক্তর তৃষ্ণাতুর মই জন্মরে পরা দেবতাক ভক্ষণ করার হেপাহেৰে প্রধম্বিত রূপে মই শিৱৰ ললাটত লৈছিলো অৱস্থান কিন্তু চতুর দেবতাই মোক ধৰিলে প্ৰবঞ্চনা চক্ৰান্ত কৰি মোক সমুদ্ৰত কৰিলে নিক্ষেপ সেই সেতু আজিও কৃষ্ণটোৰ মই দেবতাৰ কেঁচা শোণিতৰ দৈত্যরাজ বিশ্বত্রাসর সৃষ্টিকর্তা তব সেনাপতি নামুর প্রচনা এই হেতু দৈত্যরাজ নকরি কিঞ্চিত আক্ষেপ মাথ করো আদেশ মুহূর্ততে সমুদায় দেবতা লৌহ শিকলিৰে বন্দী কৰি অর্পণ করু তব শরণ ধন্য সেনাপতি অনুকূল সময়ত তোমাক নিশ্চয় কৰিম আদে যজ্ঞ পুৰস্কাৰ লভিবা তুমি সেনাপতি ব্ৰজন দৈত্যরাজ আজি সন্তা লক্ষ্য মোৰ ত্ৰৈলোক্য বিজয় তাৰ শিলৈ দেবতার স্বর্গ তার শিলৈ ইন্দ্রিন্দ্রত্ব এ ভুবনময় হরিম শাসন গুরুয়াম দানবর বিজয় ধ্বজ বিশ্বর উচ্চ শিখর জলন্ধর কিবা হেতু দৈত্য গুরুক তুমি কৰিছা অৱহেলা কিমান বাৰ ঘূৰাব লাগিব দৈত্য গুৰু শুক্ৰাচাৰ্যৰ মনৰ অভিলাষ ভাৱ হৈ ব্যৰ্থ হল মোৰ অমোক অস্ত শিক্ষাদান সমুদ্ৰৰ পৰা তুলি আনি দৈত্যৰ বৃহৎ সাম্ৰাজ্যত অধিপতি ৰূপে তোমাক প্ৰতিষ্ঠা কৰি অৰত্বক কাৰ্য মই কৰিলো সাধন অৰ্কক বাক্য বানেৰে নকৰিব মোক পুনৰবাৰ বক্ষাঘাত দৈত্যৰ অধিপতি মহাবীৰ জলন্ধৰ মই শত্ৰু বিনাশৰ ৰচনা পুনঃ হোৱাৰ নাই প্ৰয়োজন দৈত্যই বিচাৰে দেবতাৰ কেঁচাতে জানে সকলোৱে কিন্তু জলন্ধৰ শত্ৰুৰ প্ৰতি ইমান অপেক্ষাৰ প্ৰয়োজন নেদেখো কাৰণ দেবতাৰ ব্যংগতাৰ বোজা আৰু কিমান দিন লৈ ফুৰিম মই সহনশীলতাৰ জোৰোঙাত ময়ো তাকেই বিচাৰো গুৰুদেৱ মোক লাগে ইন্দত্ত হৰণ ময়ো তাকেই বিচাৰো গুৰুদেৱ পদে পদে লাঞ্ছিত আজি দানৱ সমাজ দেৱতাৰ হাতে লাঞ্ছনা ভৰ্ৎসনাৰে দাবানলে দহিছে নিতে দানৱৰ বুকুত এই হে গুৰুদেৱ তাৰ শিলৈ ইন্দ্ৰিন্দত্ত ভুবনময় হৰিম দানৱৰ পদছায়া নিবাস নিৰ্মাণ কৰিম দেৱতাৰ বাবে দেখিব জগতে বুজিব বিশ্বই দানৱ নিন্দাৰ পৰিণাম কিমান অকল ইমানে নহয় গুৰুদেৱ দৈত্যৰ পদছায়া দেৱতাৰ নিবাসে নিতে উচ্চাৰিত হব দানৱৰ জয়গান মনত ৰাখিবা অতি শিক্ষা দিয়া যেন ফলপ্ৰসূ সমিধান গুৰুৰ চৰণত অতি শিক্ষা দিয়া যেন ফলপ্ৰসূ সমিধান গুৰুৰ চৰণত অতি শিক্ষা দিয়া যেন
ধনপশু সমিধান গুৰুৰ চৰণত সেনাপতি ব্ৰজনা দৈত্যৰাজ আপদ দেৱতাৰ সমস্ত শক্তি নিস্তেজ কৰাৰ বাবে প্ৰয়োজনীয় আয়োজন কৰাগৈ সমাপন ভাল দৈত্যৰাজ কিন্তু তাৰ আগতে দৈত্যৰাজ যবন ৰাজ্যৰ অধিপতি অতিকে ঈৰ্ষাপৰায়ণ তুমি দৈত্যইতো নাম তাৰ কালনেমী কালনেমী গুপ্তস্বৰৰ মুখেৰে জানিব পাৰিছো স্বয়ং দৈত্য হৈও দেৱতাৰ সৈতে মিলি আমাক কৰে বিৰুদ্ধাচৰণ গতিকে ব্ৰজনা দৈত্যৰাজ কালনেমীৰ যবন ৰাজ্য কাল ধুমুহাৰ শীঘ্ৰেই হ'ব পদাৰ্পণ দুষ্ট কালনেমী যবন ৰাজ্যৰ অধিপতি দৈত্যৰাজ কালনেমী নামৰ জগত বিখ্যাত যাৰ ভয়ত স্বৰ্গ মৰ্ত্য পাতাল কম্পিত হৈ কৰে কৰে নতশিৰ কিন্তু আজি কিছুদিনৰ পৰা দৈত্যগুৰু শুক্ৰাচাৰ্যই মোক কৰিব লাগিছে অবৰ্ণনীয় অৱজ্ঞা গুৰুৰ মুখত বাৰে বাৰে জলন্ধৰৰ প্ৰশংসাই মোৰ বলবীৰ্য পৰাক্ৰমক কৰে নস্যাৎ অসহ্য ইমান অপমান মোৰ সহ্য নহয় ৰীতিমতো সুযোগৰ আছে প্ৰয়োজন এদিনাই জলন্ধৰক প্ৰত্যাহ্বান জনাই দৈত্যগুৰু শুক্ৰাচাৰ্যক দিম মই যোগ্যতাৰ প্ৰমাণ হেৰৌ দৈত্যদ্ৰোহী দুষ্ট কালনেমী তোৰ মনোবাঞ্ছা পূৰণৰ ক্ষেত্ৰ কাল ধুমুহা হৈ আজি মই চাপিছো নিজেই তোৰ পাপ কোন তই দুষ্ট ধম
ইমান সাহস তোৰ মৃত্যুৰ সংশয় আছে যদি মনত শৰণ তই মোৰ চৰণত কোন মূৰ্খ দৈত্যৰ হিৰোমণি মই জলন্ধৰ মোৰ নাম নামেই যাৰ জগতত পৰিচয় কিবা প্ৰয়োজন তোক অন্য প্ৰমাণ তই তেন্তে মোৰ মৰ্যাদা হৰণকাৰী দুষ্ট জলন্ধৰ আত্মজাতুৰ ইমান প্ৰিয় বুলি ভবাতো নাছিলো মই এই মূৰ্খ এতিয়াও দিছো তোক মই হিত উপদেশ বশ্যতা কৰ চিকাৰ নতু জলন্ধৰ নাম তোৰ আজি অৱসৰ মূৰ্খ সন্মুখৰ কাল ধুমুহাক তই কৰি নশ্বৰ মহাবীৰ জলন্ধৰৰ সন্মুখত তই উদ্ভণ্ডালি কৰিছ প্ৰকাশ সমুচিত প্ৰতিফল পাবি হাতে হাতে বেশ তেন্তে অতি উত্তম দৈত্য গুৰু শুক্ৰাচাৰ্যই বুজিব আজি বিশ্বতাখৰ গৰাকী কালনে মৃত্যুলনা নহয় সমুদ্ৰৰ এটি সাধাৰণ দৈত্যৰ বেশ তেন্তে ধন্যবাদী আপোনাৰ ওচৰত মই পশ্যতা কৰিলো স্বীকাৰ আজি হন্তে আপোনাক এই দৈত্যৰ শিৰোমণি বুলি কৰিলো গ্ৰহণ জয় মহাবলী জলন্ধৰ জয় মহাবলী জলন্ধৰ জয় মহাবলী জলন্ধৰ উত্তম অতি উত্তম বশ্যতা স্বীকাৰ কৰি মহাবীৰ জলন্ধৰৰ চৰণত জীয়াই লব হৰণ জীৱন অভয় প্ৰাপ্ততাৰ জানিবা কাৰণ মুক্ত তুমি কালনেমী ধন্য দৈত্যপতি চিৰকৃতজ্ঞ কালনেমী ত্ৰজু প্ৰসাদত এই দৈত্যপতি আছে যদি কিবা দেশ দিয়ক প্ৰদান যথাসাধ্য মই কৰিম পালন শুনা কালনেমী দৈত্যপতি আজি সন্তালক্ষ মোৰ তনুক্ষ বিজয় কাৰ শিলৈ দেৱতাৰ স্বৰ্গ হৰিৰে মোহাৰি দেৱতাৰ নাম লুপ্ত কৰিম জগতৰ পৰা দেৱতাৰ অস্তিত্ব স্বৰ্গ জয় কৰি বিশ্বৰ ইতিহাসত দানৱ বিস্তাৰৰ মেলিম পাতনি নিশ্চয় দৈত্যপতি আহিলৈ ইন্দ্ৰত্ব থালি দিম নিৰ্মালী ৰূপে তজু চৰণ অতি উত্তম এই দৈত্যপতি আৰু এটি অভিলাষ মোৰ জন্মিছে মনত দিয়ে যদি অনুমতি মোক শীঘ্ৰেই প্ৰকাশিব খোজোৱে শুভ মুহূৰ্তত মহাবীৰ জলন্ধৰৰ ভয়প্ৰাপ্ত তুমি সেই হেতু নকৰা সংশয় ব্যক্ত কৰা তোমাৰ মনৰ অভিলাষ হে দৈত্যস্বৰ শুনক ৰূপে গুণে বিমোহিত মোৰ প্ৰাণৰ প্ৰতি মাতাই দহিতা মোৰ নাম বৃন্দা হয় দৈত্যপতি মনে মোৰ হৈছে পত্তই মোৰ কন্যাৰ উপযুক্ত আপুনি নিশ্চয় সেই দৈত্যপতি কৰো অনুৰোধ মোৰ কন্যাকে পত্নী ৰূপে গ্ৰহণ কৰি এই কালনেবী মনৰ অভিলাষ
পূরণ করো। বৃন্দা এক সুন্দৰ পৰিচয়, নিশ্চয়কৈ অনুমেয় এক অপূৰ্ব সৌন্দৰ্যৰ প্ৰতিমা বৃন্দা। হে জবনাধিপতি, দৈত্যপতি তব প্ৰস্তাৱ মই কৰিলো গ্ৰহণ। দৈত্যপতি ধন্য ধন্য বীৰ চূড়ামণি, অতি শীঘ্ৰে মই বিবাহৰ কৰিম আয়োজন। বিলম্বৰ নোহে প্ৰয়োজন, শুভ কাৰ্য শীঘ্ৰেই কৰা সমাপন। বেশ বলা, নিজ কৰ্তব্যত আমি হওঁ অগ্ৰসৰ। নারায়ণ নারায়ণ নারায়ণ, হে করুণা সাগর, তোমার অপার মহিমা নাপাও পার, বিচিত্র লীলার নবুজু হার প্রভু। এফালে এফালে দেৱদ্ৰোহী দুষ্ট জলন্ধৰ, আৰু আনফালে তোমাৰ পৰম ভক্তা বিন্ধা। দুই মেৰু বিপৰীতমুখী দুই জাতক জাতিকাৰ বিবাহ। নারায়ণ নারায়ণ, তোমার ইচ্ছাতেই প্রভু হল সমাপন। কিদৰে প্ৰভু, কিদৰে তুমি ভক্তৰে হিয়াত আঘাত হানি দুষ্টক তুমি কৰিবা দমন। কিবা দৰে তুমি ভক্তৰ প্ৰতি হলা ইমান নিদাৰুণ প্ৰভু। দুষ্টক দমন আৰু সন্তক পালন কৰিবৰ বাবে তুমি এই যুগে যুগে ধৰা অৱতাৰ। প্ৰভু, এই বিশ্ব ব্ৰহ্মাণ্ডৰ ক্ষুদ্ৰাতি ক্ষুদ্ৰ ধূলিকণা মাথো চৰণে উদ্ধাৰ কৰিবা প্ৰভু, চৰণে উদ্ধাৰ কৰিবা। ইহৰিত শৰণ লৈ আজি দুজনায়ে, এই হৰিৰ চৰিত্ৰ শ্ৰৱণ কীৰ্তন কৰে। এই দুৰ্ঘুৰ অপাৰ সংসাৰ সাগৰ, এইটো মহাজনে অতি প্ৰয়াসে তৰে, এইটো মহাজনে অতি প্ৰয়াসে তৰে। নারায়ণ নারায়ণ। হরি
সমাজে ডাকি বোলা হৰি হৰি বোলা হৰি হৰি সমস্ত সমাজে ডাকি বোলা হৰি হৰি দৈত্যৰাণী বৃন্দাময় প্ৰতিব্ৰতা মোৰ একমাত্ৰ ধৰ্ম স্বামী সংকট নিৰাময়ৰ হেতু নাৰায়ণৰ চৰম চিন্তু অহনিৰ্ষেময় স্বামীৰ মংগলাৰ্থে দিব লাগে যদি নিজ প্ৰাণ মোৰ মই দিম বিসৰ্জন হে প্ৰভু নাৰায়ণ হে কমল নয়ন তোমাৰ প্ৰতি যেন অচলা ভক্তি সদায় থাকি মোৰ হৃদয় মাথো তুমি মোৰ স্বামীৰ প্ৰতি কৃপা দৃষ্টি ৰাখিবা প্ৰভু কৃপা দৃষ্টি ৰাখিবা প্ৰিয় বৃন্দা বৃন্দা স্বামী স্বামী দাখিৰ সেৱা কৰিব প্ৰসন্ন উঠা বৃন্দা স্বামী উঠা প্ৰসন্ন মই তোমাৰ স্বামী ভক্তি স্বামী প্ৰাণৰ প্ৰতিমা মোৰ স্নেহৰ বৃন্দা স্বামী অতিকে ভাগ্যৱান মই তোমাক জীৱন সংগী ৰূপে পাই তোমাৰ তোমাৰ সৌভাগ্যতে এই মহাবলী জলন্ধৰৰ দেহত আন্দোলিত হয় শক্তিৰ সঞ্চাৰ তৈলুক্য বিজয়ৰ তুমি এই আমুক অস্ত্ৰ তেজশ্ৰী ভাণ্ডাৰ স্বামী নাৰীৰ বাবে স্বামী সৰ্বস্ব বৃন্দা স্বামী স্বামীৰ প্ৰতি ভক্তি আৰু মংগল কামনা নাৰীৰ প্ৰধান কৰ্তব্য মই মাথো মোৰ কৰ্তব্য কৰিছো পালন বৃন্দা স্বামী বৃন্দা স্বামী দৈত্যাধিপতি জলন্ধৰৰো আছে কৰ্তব্য নিজৰ তাৰেই পৰিণাম দিয়াৰ আজি মই পথ কৰিছো প্ৰশস্ত স্বামী প্ৰিয় বৃন্দা স্বামী তৈলুক্য বিজয়ী যাত্ৰা মই কৰিছো সূচনা সৰ্বপ্ৰথমে দেৱৰাজ ইন্দ্ৰৰ হলে সমগ্ৰ দেৱতা সমাজক স্বৰ্গচ্যুত কৰি আৰোহণ কৰিম মই স্বৰ্গৰ ৰাজ সিংহাসন স্বামী আপোনাৰ মনোবাঞ্ছা পূৰ্ণ হেৰাৰং যুদ্ধত দেউতাকে পৰাজয় কৰি বিস্তাৰ কৰক দেৱৰ গৌৰৱে নাথ লওঁ সেই প্ৰতিব্ৰতা বৃন্দাৰ অভিবাদন স্বৰূপে বিজয় বৃন্দা স্বামী বিলম্বৰ নুহে প্ৰয়োজন শীঘ্ৰেই মই স্বৰ্গযাত্ৰা কৰো আয়োজন যদিওবা মই স্বামীৰ বিপৰীতে নগৈ স্বামী মই বিজয় তিলকেৰে কৰিলো উঠা তথাপিও স্বামীৰ বীৰত্বৰ ওপৰত আছে মোৰ অগাধ বিশ্বাস
তথাপিও মই যে নাৰী পুকুৰ কোনোবা শিৰিত কিবা যেন অচিন শংকাই তুলি মোৰ অন্তৰে ভাগি হে প্ৰভু তোমাৰ কৃপা দৃষ্টি দিবা মোৰ স্বামীৰ ওপৰত নমো নমো নাৰায়ণ প্ৰভু জনাৰ দন কৃপা কৰি দেখা দিয়া বন্ধু হুচৰণ তুমি ব্ৰহ্মা তুমি বিষ্ণু তুমি মহেশ্বৰ চৰাচৰ জগতৰ তুমি হে ঈশ্বৰ বৃন্দা তুষ্ট মই তোমাৰ ভক্ত হে প্ৰভু কমল নয়ন দেখা দি সাৰ্থক কৰিলাই বৃন্দাৰ জীৱন বৃন্দা প্ৰভু ভগৱন্ত মই ভক্তৰ অধীন প্ৰভু কোৱা বৃন্দা কিবা হেতু প্ৰবল ভক্তিৰ বেগেৰে মোক কৰিলা স্মৰণ কিবা অভিলাষীবৰ হৈছে প্ৰয়োজন ব্যক্ত কৰা বৃন্দা মনৰ অভিলাষ কৰিম পূৰণ প্ৰভু আপোনাৰ চৰণ দৰ্শনে জীয়ৰ চূড়ান্ত অভিলাষ তথাপিও এটি মাত্ৰ বৰ মাগো মই তজু চৰণত ব্যক্ত কৰা বৃন্দা মনৰ অভিলাষ প্ৰভু সঁচাকৈ তুষ্ট যদি তুমি মোৰে অচলা ভক্তি প্ৰভু সঁচাকৈ মোৰ প্ৰতিব্ৰতাৰ ধৰ্মত যদি কোনো নাই চিত্ৰ তেন্তে মোৰ প্ৰতিব্ৰতা ধৰ্মই হওক মোৰ স্বামী দৈত্যাক্ষীপতি জলন্ধৰৰ সুৰক্ষাৰ কবচ দেৱী বৃন্দা প্ৰভু ধন্য তুমি ধন্য লভিছো পৰম সন্তোষ তোমাৰ স্বামী ভক্তি দেখি প্ৰভু বৃন্দা প্ৰভু যি পৰ্যন্ত প্ৰতিব্ৰতা ধৰ্মত তুমি থাকিবা অচল প্ৰভু সেই পৰ্যন্ত নিষিদ্ধ হৈ ৰব মহাবলী জলন্ধৰৰ সুৰক্ষা কবচ প্ৰভু যি পৰ্যন্ত পবিত্ৰ থাকিব তোমাৰ সতীত্ব প্ৰভু সেই পৰ্যন্ত অখণ্ড হৈ থাকিব মহাবলী জলন্ধৰৰ জীৱনৰ আয়ুস ৰেখা বৃন্দা প্ৰভু আজি তোমাক সাক্ষী কৰি জগতৰ সমস্ত নাৰী সমাজৰ বাবে এই পবিত্ৰ নিয়ম বিধাতাৰ লেখনিত লিপিবদ্ধ কৰা হ'ল প্ৰভু তথাস্তু জবনরাজ দৈত্যপতি আর সেনাপতি ব্রজনা
তৈলুক্য বিজয়ৰ চূড়ান্ত সময় হল সমাগত। ইমাদৰে যুদ্ধ যাত্ৰা কৰি চাৰিজন দৈত্যপতি আপোনাৰ আদেশত জবন ৰাজ্যত ভয়ংকৰ দৈত্যৰেক দুৰ্গস্বৰূপ সেনা বাহিনী সাজু কৰি ৰাখিছো স্বৰ্গ যাত্ৰাৰ বাবে। অপেক্ষা মাথো আপোনাৰ আদেশৰ। জগতে যাক পূজাৰ অধিকাৰী বুলি উচ্চ স্থান দি আহিছে সেই কপট দেৱতা তললৈ খহি পৰিব। জলন্ধৰৰ প্ৰবল প্ৰতাপ ৰম্ভ মেনকা উৰ্বশী যত মনে আছে স্বৰ্গৰ পেশ্বৰী সকলোৱে হ'ব আজি দানৱৰ বাসনাৰ বিচৰণস্থলী। দানৱৰ সকলো আশাই পূৰণ হ'ব আজি। বলা বলা স্বৰ্গৰ অভিমুখে কৰা হবে জয়ধ্বনি তৈলুক্য কম্পমান। জয় দৈত্যৰাজ জলন্ধৰৰ, জয় দৈত্যৰাজ জলন্ধৰৰ, জয় মহামহাবীৰগণৰ জয় জয় জয়। মহাবলী জলন্ধৰ বেগে ধ্বনি গইনা আৰে পদধৰে ৰঘুমতী কপিবে লাগিলা। জয়ধ্বনি কৰি চহনে গত্যৰ ৰাজন ৰাম হৰি ৰাম হৰি গোলাহৰ বদন। কোৱা দেৱতা মণ্ডলী দেৱৰাজ নাম মাত্ৰ আতংকৰ মহাব্যাধি অহংকাৰী জলন্ধৰৰ আছে জানো ইমান শকতি যে সন্মুখ সমৰত দেৱৰাজ ইন্দ্ৰক কৰিব পাৰে নিস্তেজ। দেৱৰাজ বীৰৰ অভাৱ নহয় দৃষ্টিপাতে দেৱ সমাজত থাকোঁতে জীৱিত বৰুণ অগ্নি পৱন অশ্বিনী কুমাৰ আশংকাৰে নেদেখো কাৰণ মৃত্যুৰ ক্ষণ গণিব আজি দানৱ গণে। প্ৰবলে বৃষ্টিপাত সৃষ্টি কৰি সমগ্ৰ দানৱ জাতিক চেডেলি ভেডেলি কৰিম আজি সমৰ স্থলে। আপুনি চিন্তা নকৰিব দেৱৰাজ, বিধাতাৰ অভিৰুচিৰ মতেই স্বৰ্গত দেৱতাৰ নিবাস। সেয়েহেতু লক্ষ লক্ষ দৈত্য আহিলেও দেৱতাৰ অনিষ্ট সাধনৰ ক্ষমতা নাই সেই দানৱৰ মাজত। ধন্য ধন্য মোৰ বীৰ দেৱগণ। দেৱৰাজ সাজু হোৱা দেৱগণে যুদ্ধৰে সাজেৰে মহাপাপী জলন্ধৰে আৰু যত মানে আছে জগতৰ অমংগলে এফালৰ পৰা দেৱগণে এফালৰ পৰা সকলোকে কৰো নিৰ্মূল। জয় দৈত্যৰাজ জলন্ধৰৰ, জয় দৈত্যৰাজ জলন্ধৰৰ, জয় মহামহাবীৰগণৰ, জয় জয় জয়। স্বৰ্গপুৰত কৰিছে প্ৰৱেশ আদেশ কৰক দেৱৰাজ। মুহূৰ্ত দেখিলা বৰ্ষণ সৃষ্টি কৰি ছিন্ন বিচ্ছিন্ন কৰো দানৱৰ বিপুল বাহিনী। দেৱগণ যুদ্ধৰ মই কৰিলো ঘোষণা কৰা হবে জয় ধৰি বিশ্ব কবাই। জয় জয় দেৱগণৰ, জয় জয় দেৱগণৰ, জয় জয় জয়। এই শিকাল দল দেৱতা সমাজ তহঁতৰ পিঠা আস্ফালন নাই প্ৰয়োজন। অভিমানী দেৱতা সমাজ আজি তহঁতৰ সময় উকলিল। দৈত্যৰ অধিপতি মহাবলী জলন্ধৰ দেৱতাৰ কাল ৰূপে উপস্থিত হৈছে আজি অমৰাৱতীপুৰত। জয় দৈত্যপতি মহাবলী জলন্ধৰৰ, জয় দৈত্যপতি মহাবলী জলন্ধৰৰ, জয় মহাবলী জলন্ধৰৰ, জয় জয় জয়।
সেনাপতি ব্ৰজন পৰাজয় স্বীকাৰ কৰি দেৱতাই প্ৰাণ ৰক্ষা কৰিব, প্ৰাণ বিসৰ্জন দিব চিৰকাললৈ। মূৰ্খ দানৱ, কিবা হেতু ছিন্ন বিচ্ছিন্ন কৰি দেৱতাৰ প্ৰতিৰক্ষা বাহিনী বিনা অনুমতিত তহঁতে স্বৰ্গত কৰিছ প্ৰৱেশ। ইয়াৰ পৰিণাম হ'ব কিন্তু অতিকে ভীষণ। দৈত্যৰ পৰিণামৰ ভয় নাই, দৈত্যই পৰিণামৰ ভয় পদপথ লক্ষ্য উদ্দেশ্য নকৰে সলনি। আছে যদি তহঁতৰ প্ৰাণৰ মমতা, বিনা যুদ্ধে স্বৰ্গৰ ৰাজসিংহাসন মহাবলী জলন্ধৰৰ চৰণত ঘৰত দেৱতাৰ চৰণত আত্মজা দানৱৰ জন্মগত স্বভাৱ যোগ্য নহয়তো স্বৰ্গৰ ৰাজসিংহাসন ইন্দ্ৰত্ব। তেন্তে পাৰ যদি ৰক্ষা কৰ ইন্দ্ৰত্ব আক্ৰমণ। অমরাবতীর রাজভবন করিস গ্রহণ। এই দুরিন্দত্ত এই শক্তিকে লৈ জগতত উচ্চ স্থানৰ কৰ অভিলাষ। অন্তৰৰ খাৰ হেতু বহুবিধ ধৰাৰ ৰূপ দুৰ্জনক বিনাশিবা বলেহে প্ৰাণ। এ হৰি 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 তোমাৰ চৰণ নামে ঘুকু যখ মান কৰে সংসাৰত ভকত কলেহে প্ৰাণ। এ হৰি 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 হৰি। হে বাসক, হে দেৱগণ, তুষ্ট মই তোমালোকৰ স্তুতি। কোৱাইবে কিবা হেতু
কাতৰ হৈ আমাক স্তুতি কৰিছা নিবেদন। হে প্রভু, অন্ত যাবি তুমি, তোমার ইচ্ছাতে চালিত হই জগতর কাল, তোমার ইচ্ছাতে রুদ্ধ হই মহাকাল। জগতর কোনো ক্ষণে তোমার অবেদিত নহয় প্রভু। দৈত্যর অধিপতি নাম জলন্ধর, অতিকে দুরন্ত ইতু দেবতার কার রূপে তাণ্ডব নৃত্য করে স্বর্গপুরীতে হরে কুদ্দ মেরে কার্ষিলই ইন্দ্রত্ব স্বর্গরে রাজ হিংঘা কন্যে করিছে আরোহণ। হে প্রভু, মহাব্যাধি জলন্ধর দমন করি রক্ষা করা দেবতার মান। নহলে প্রভু জগততে মিলিব মহাপ্রলয়, জগততে মিলিব মহাপ্রলয়, জগততে মিলিব মহাপ্রলয়। দেবেন্দ্র, নোহে হিতু সাধারণ দানব। প্রভু নোহে হিতু সাধারণ দানব। প্রভু স্বয়ং মহাদেৱৰ কোঠাগ্নি স্বৰূপ হেতু মহাবীর জলন্ধর জানিবা নিশ্চয়। তারপরে দৈত্য পত্নী বৃন্দার পতিব্রতা ধর্মই যায় সুরক্ষা কবচ। সিমান সহজে তার বধ নহয় সম্ভব। তথাপি দেবেন্দ্র, তোমার আহ্বান মই কৰিছো জগতৰ কল্যাণৰ বাবে অৱতীৰ্ণ সময় দানৱৰ প্ৰতিদ্বন্দ্বীৰ প্রভু যোৱা দেৱগণ। বিধিৰ বিধান নহয় খণ্ডন। প্রভু সৌভাগ্য উদাৰৰ হেতু কৰাগৈ অপেক্ষা। ভাল প্রভু, ভাল প্রভু। এবারে সাবধান দানব, পারো যদি ব্যর্থ করে নারায়ণর সুদর্শন চক্র। দেবগণ বলা দানবর ধ্বংস লীলা করুগৈ দর্শন। দৈত্যপতি, ধনুক্য বিজয় যাত্রা হল সমাপন। হয় দৈত্যপতি, কার্ষিলই ইন্দ্রত্ব তৈলুক্যর শাসন ভার কৰিছো গ্ৰহণ। তথাপিত তৃষ্ণা তোর মন মোর নপরে জোর, সমকক্ষ বীর নাপাল বিচারি বিশ্ব ব্রহ্মাণ্ড। উচিত কথাই কৰিছে প্ৰকাশ। তব সমকক্ষ বীর নেদেখিলো কতোৱে বিশ্ব ব্ৰহ্মাণ্ডত। কত ৰাজ্য, কত বীর মহাবীরে আপোনাৰ বশ্যতা কৰিলে স্বীকাৰ। কত মূৰ্খই নিচিনি আপোনাক ৰণক্ষেত্ৰত দিলে প্ৰাণ বিসৰ্জন। কিন্তু দৈত্যপতি, বিশ্ব ব্ৰহ্মাণ্ডৰ